হয় হ্যান্ডসাম বয় দেখিলো আমি বহুত ভাল লাগিলে হ্যান্ডসাম যুবকজনৰ দৰ্শন পাই ধন্য এই সকল মহিলা যুৱতী খুব হ্যান্ডসাম আছে জেনে গা আমি টিভিত দেখি পাও না তাতকে বেছি হ্যান্ডসাম পাল বহুত ভাল লাগিলে বহুত ধুনিয়া বহুত হ্যান্ডসাম হয় বহুত ধুনিয়া হয় টিভিত দেখাতকে মানে বেছি ধুনিয়া হয় ভাল না লাগিব নো কিয় এইজনী সেইজন সুদৰ্শন যুৱক ঋত্বিক ৰোশনৰ লগতে তেজপুৰ বিমানবন্দৰত অনিল কাপুৰ গম নাপায় মানে বহুত হেণ্ডছম আৰু সবকে প্ৰথম মুখ চেক কৰিছে মোৰ মানে ইমান ভাল লাগিছে দেখা গ'ল মোহময়ী দীপিকা পাদুকনকো আচলতে যোৱা 11 দিন ধৰি ঋত্বিক দীপিকা অনিল কাপুৰ তেজপুৰতে আছিল উপলক্ষ তেজপুৰৰ বায়ুসেনা ঘাটিত চলি থকা ফাইটাৰ নামৰ চিনেমাখনৰ দৃশ্য গ্ৰহণ 10-12 দিন সে ইয়াৰ পৰতে হামলোক আপনি দেখা অনিল ছাৰ তে ঋতিক ছাৰ তে দীপিকা মেম তে আৰু প্ৰায় 2 সপ্তাহ ধৰি চলা শ্বুটিংৰ শেষত টিম ফাইটাৰৰ উখানগুৰিত বেক আপ সোমবাৰে গোটেই ইউনিটটোৱে উঠি আহিল হায়দৰাবাদ অভিমুখী ফ্লাইট ধৰিবলৈ আৰু ইয়াৰ লগে লগে তেজপুৰ বিমানবন্দৰত 3 গৰাকী বলিউড ষ্টাৰক ওচৰৰ পৰা চাবলৈ হেতাও পৰা ই কল্পন ৰাগীৰ সাংবাদিকৰ দলো পুৱাৰে পৰাই ৰৈ আছিল পিছে ঋত্বিক দীপিকাই তেওঁলোকক বিমুখ কৰিলে অৱশ্যে সাংবাদিকৰ দলটোক বিমুখ নকৰিলে প্ৰবীণ অভিজ্ঞ অনিল কাপুৰে The stay has been fantastic and Tejpur is a fantastic place. The air base is zabardast. Everything is good. Had a great time. Thank you very much. লগতে তাৎপর্যপূর্ণভাৱে কৈ গল See you soon. তেনেহলে ছবিখনৰ পৰৱৰ্তী শ্বুটিঙৰ বাবে পুনৰ তেজপুৰলৈ আহিব নেকি টিম ফাইটাৰ যেন তেনে এক ইংগিতে দি গল অনিল কাপুৰে See you soon. ইয়াৰ পূৰ্বে দেওবাৰীৰ শ্বুটিং সামৰি এনেদৰে তেজপুৰৰ বায়ুসেনা ঘাটিৰ আৱাসিক এলেকালৈ ওলাই আহিছিল অনিল কাপুৰ ঋত্বিক ৰোশন ফাইটাৰ ছবিখনত স্কোৱাড্ৰন লিডাৰৰ চৰিত্ৰ ৰূপায়ণ কৰিছে অনিল কাপুৰে উইং কমাণ্ডাৰৰ চৰিত্ৰত দেখা পোৱা যাব ঋত্বিক দীপিকাক জনালে ইউনিটটোৰ ব্যৱস্থাপনা বিভাগৰ বিষয়া গোলাঘাটৰ যুৱক জেমছ ফণ্ডিকয়ে অনিল কাপুৰ জি মেইন এজ আ সিনিয়ৰ স্কোৱাড্ৰন হৈ আছে তাত এজ এ ৰোল মানে বৰ্তমান ঋত্বিক ৰোশন এজ এ লিড এয়াৰ উইং কমাণ্ডাৰ দীপিকা পাডুকন তেওঁ এজ এন উইং কমাণ্ডাৰ হিচাপতে তেওঁলোকে মেইন লিড ৰোল প্লে কৰিছে জানিব পৰা মতে বায়ুসেনাক মূল বিষয়বস্তু ৰূপে লৈ নিৰ্মাণ কৰা হৈছে ফাইটাৰ ছবিখন তেজপুৰৰ পৰা সংগীতা দেৱী NT24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত